দহটা কেতিয়াবা আঠটা তেনেকৈও মৰে বোলে, সিমানখিনিলৈকেও মৰে বুলিও শুনিছোঁ। তাৰপিছত সেইবোৰতো উলিয়াই উলিয়াই ঘৰৰ মানুহ চিনাকি চিনি পোৱাবোৰ দি দিয়ে, চিনি নোপোৱাবোৰ তেনেকৈ থাকে বুলি কোৱা শুনিছোঁ। ইয়াক বস্তাটোত কি কাৰণে ভৰাব লগা হ'ল? আৰু বস্তাটোত বাৰু ভৰাইছে ঠিক আছে, তাত নিমখ ফেনাইল কি কাৰণে ঢালিব লগা হ'ল? কিবা কাৰণ নহ'লতো নকৰে, কিবা যদি কাৰণ নাথাকে এনেই যদি এক্সিডেণ্টত মৰিলে হ'লে তেনেহ'লেতো হেৰি এনেকুৱা বস্তাত নোভৰালে হ'লে নহয়, এনেই পুতি থ'লে হ'লে, এনেই পুতি থৈ দিয়া হ'লেতো কালি যেনেকুৱা অৱস্থাত পাইছোঁ এনেকুৱা কেতিয়াও নহ'ল বোলে। সেইটো হয়। তাৰপিছত আমি আপোনালোকে ডাঙৰ মানুহ, মই নাজানো বাৰু আপোনালোকে সেইবোৰৰ লগত কথা বতৰা পাতি কি কি জানিছে নাজানিছে মই সেইটো নকওঁ। আৰু আপোনালোকে সেইফালৰ হৈ যেতিয়া কথাবোৰ মোতকৈ বহুত জানিব, আৰু মই তেতিয়াহে গম পাইছোঁ এনেকুৱা তেনেকুৱা যে বিদ্যুৎ হৈ থাকে বুলি, মই ঘটনাটো হোৱাৰ পাছতহে গম পাইছোঁ। আমি আহি শুকানি এই গাঁৱত আহি উৰ্বশী মৰাণত উপস্থিত হৈছোঁহি। আৰু যোৱাকালি প্ৰাঞ্জল মৰাণৰ মৃতদেহ উদ্ধাৰ হৈছিলে, খুবেই দুখজনক আমাৰ পৰিয়ালটোৰ কাৰণে, সমাজখনৰ কাৰণে, বিশেষকৈ উৰ্বশীৰ একক প্ৰচেষ্টাত নিজে বাট কৰি গুৱাহাটীলৈ গৈছে, মাৰ্ঘেৰিটা গৈছে, লিডু গৈছে, তিনিচুকীয়া এছ পি অফিচ গৈছে, ডি চি অফিচ গৈছে, নিজৰ চেষ্টাৰ বলত স্বামীক মৃত অৱস্থাত উদ্ধাৰ কৰিছে। মৃত্যু হৈছে অত্যন্ত দুখজনক কথা আমাৰ কাৰণে, পৰিয়ালটোৰ কাৰণে, উৰ্বশীৰ কাৰণে, উৰ্বশী দেউতাকৰ কাৰণে। আমি এতিয়া সমবেদনা জনাব তাতকৈ বিশেষ একো কৰিব নোৱাৰোঁ, কিন্তু এটা কথা কৈছোঁ, প্ৰাঞ্জল মৰাণৰ এই হত্যাৰ লগত, মৃত্যুৰ লগত যিসকল ইয়াত জড়িত আছে, যিয়ে নহওক, যিমান ডাঙৰ মানুহে নহওক, ইয়াত উচিত তদন্ত হ'ব লাগে। আৰু এই তদন্ত কৰি তাৰ তেওঁলোকৰ ওপৰত কঠোৰতকৈ কঠোৰতম শাস্তি বিহিত কৰিবই লাগে, শাস্তি হ'বই লাগে। এই ক্ষেত্ৰত মই মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াকো আমি সেইদিনাখন কৈছিলোঁ যে তেওঁক ইনকোৱাৰীটো খুব খৰতকীয়া কৰিব লাগে। এতিয়াও মুখ্যমন্ত্ৰী ডাঙৰীয়াক মই অনুৰোধ কৰিছোঁ যে উচিত তদন্ত কৰিব লাগে। আচলতে অবৈধভাৱে আজি কয়লা খনন সেই স্থানত অকল প্ৰাঞ্জল মৰাণে নহয়, আৰু বহু প্ৰাঞ্জল মৰাণ তাত নিখোজ হৈছে, মৃতদেহ তাত পৰিয়ালবৰ্গ নোপোৱা হৈছে। আৰু মাজে সময়ে এইবিলাক ঘটনা আমি দেখিয়ে থাকোঁ, শুনিয়ে থাকোঁ। গতিকে বহু দুখীয়া পৰিয়ালে, বিশেষকৈ আজি আৰ্থিকভাৱে দুৰ্বল পৰিয়ালসমূহ, বহু যুৱক তাত গৈ তেওঁলোকৰ দিন হাজিৰা কৰি পৰিয়ালটোৰ কাৰণে, ঘৰটো চলাবৰ কাৰণে তেওঁলোকে দিন হাজিৰা কৰিছিলে, কিন্তু তাত বহু কথা, নজনা কথা বহু ব্যক্তি তাত জনাত হয়তো এনেকুৱাও হৈছে, বহুতো হত্যাও কৰা হৈছে বা এক্সিডেণ্ট হৈ মৃত্যু হৈছে। গোটেই সমগ্ৰ প্ৰক্ৰিয়াটো আইনী আওতালৈ আনি ইয়াত তদন্ত হ'ব লাগে বুলি ভাবোঁ। গতিকে মই ইয়াত আহি অহা নাই, আৰু একেবাৰে ঘূৰ, মোৰ নিজৰ ঘৰৰ সম্পৰ্কীয়, মই অকণমান দূৰৰ এটা সম্পৰ্কীয় এটা ওলাইছোঁ ইয়াত। গতিকে অত্যন্ত দুখজনক ঘটনা। বাকী ক'ৰবাত যদি ক'বলগীয়া হয়, মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ ওচৰত যদি বিশেষ কিবা বাৰ্তা নিবলগীয়া হয়, মই এই পৰিয়ালটোৰ লগত আছোঁ, সমাজখনৰ লগত আছোঁ। আৰু এই মুহূৰ্তত প্ৰাঞ্জল মৰাণ কাৰণে, তেওঁৰ আত্মা সদগতিৰ কাৰণে মই প্ৰাৰ্থনা কৰিছোঁ, আৰু পৰিয়ালটোৰ এটা উচিত ক্ষতিপূৰণ দিব লাগে, মই কথা কৈছোঁ বিভাগীয় কৰ্তৃপক্ষক, আমি কয়লা খনি কৰ্তৃপক্ষক, উচিত এটা তেওঁৰ ব্যৱস্থা কৰিব লাগিব। এটা পানী কেঁচুৱা ল'ৰা এটা আছে, ভৱিষ্যত তেওঁলোকে জীয়াই থাকিবৰ কাৰণে তেওঁ সংস্থাপিত কৰিব লাগে, কাৰণ তেওঁ অকলে কেনেকৈ থাকিব ইয়াত, অতি দৰিদ্ৰ ঘৰৰ পৰিয়াল এটাৰ উৰ্বশী। গতিকে ন্যায় বিচৰাৰ উপৰিও তেওঁৰ কৰ্মস্থান পাব লাগে, উচিত তেওঁলোকে ক্ষতিপূৰণ পাব লাগে বুলি মই চৰকাৰৰ ওচৰত দাবী কৰিম, বা বিভাগীয় যি বিভাগ ইয়াত জড়িত হৈ আছে, এইখিনি মুহূৰ্তত মই কৈছোঁ। Study BSc Nursing and GNM at Saint Martha Institute of Nursing, Guwahati.